গতিকে এই বছর আমার অসমৰ লৰা ছোৱালীসকলৰ বাবে এটা ভাল খবৰ, কিয়নো জল বিভাগত নতুনকৈ পদ মুকলি হৈছে, অৰ্থাৎ নতুনকৈ চাকৰি মুকলি হৈছে। আপোনালোকে এই যে টেংকিটো চাব পাইছে, এনেকুৱা টেংকি সকলো ডিষ্ট্ৰিক্টৰ সকলো গাঁৱত গাঁৱত দি আছে। আপোনালোকৰ চাকৰিটো হ'ল যে এই যে টেংকিটো চাব পাৰিছে, আপোনালোকে এই টেংকিটো মানে চোৱা চিতা কৰা, মানে এই টেংকিটোৰ পৰা গাঁৱে গাঁৱে যিহেতু পানী দিয়া হয়, আপোনালোকে সময়ে সময়ে পানী দিব লাগিব। এয়াই হৈছে আপোনাৰ কামটো। এতিয়া আপোনালোকে এপ্লাই কৰিব গ'লে আপোনালোকৰ কোনো ধৰণৰ এক্সাম নহয়, জাষ্ট আপোনালোকে কেইটামান ডকুমেণ্ট চেক কৰিব আৰু আপোনালোকে কোৱালিফিকেশ্যনটো লাগিব, 8 পাছ হ'লেও হ'ব, 10 পাছ, 12 পাছ হ'লেও, আৰু অন্যথা আপোনাৰ ডিগ্ৰী পাছ হ'লেও আপোনালোকে এই ফটো তেওঁলোকে এপ্লাই কৰিব পাৰিব। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে যিয়ে নহওক বলক ভিডিঅ'টো বেছি দেৰি নকৈ আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিলে বেল আইকনটো প্ৰেছ কৰি ল'ব। প্ৰথমে আপোনালোকে চাব পাৰিছে ফৰ্মখন আহি গ'ল, আপোনালোকে এই ফৰ্মখন চাব পাৰিছে, এই ফৰ্মখন আপোনালোকে একদম সঠিকভাৱে ফিল কৰিব লাগিব যাতে আপোনালোকৰ ৰিজেক্ট নহয়। এতিয়া আপোনালোকে কেনেকৈ ফিল কৰিব মই প্ৰথমে দেখুৱাই দিওঁ, তাৰপিছত কেনেকৈ আপোনালোকে এই পেজলৈ আহিব মই লাষ্টত দেখুৱাই দিম। তাৰপিছত প্ৰথমে আপোনালোকে চাব পাৰিছে ইণ্ডিভিজুৱেল অৰ্গেনাইজেশ্যন ছেল্ফ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম, তাৰপিছত ইয়াত আপোনালোকে ক্লিক কৰি ইণ্ডিভিজুৱেল অৰ্গেনাইজেশ্যন আপুনি যোনটো ছিলেক্ট কৰিব লাগে সেইটো কৰি ল'ব। মই ইণ্ডিভিজুৱেলটো কৰি ল'লোঁ। তাৰপিছত যাৰ নামত এপ্লাই কৰিব তাৰ নামটো আপোনালোকে নেম অফ দ্য ইণ্ডিভিজুৱেল এই বক্সত দি দিব। তাৰপিছত তাৰ একপি পাছপোৰ্ট চাইজ ফটো দিব লাগিব, ইয়াত ক্লিক হেয়াৰ টু আপলোড আছে যে এই ফটোত ক্লিক কৰি আপোনালোকে আপলোড দি দিব। আপোনালোকে ইয়াত চাব যে পি জে পি জি জে পি ই জি এনেকুৱা ফৰ্মেটত বনাব লাগিব। মই ডিছক্ৰিপশ্যনত এটা ভিডিঅ' দি ৰাখিম, তাৰপৰা চাই আপোনালোকে এনেকুৱা ফৰ্মেটত বনাই ল'ব। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰিছে আপোনালোকে জেণ্ডাৰ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ মেল ফিমেল থাৰ্ড জেণ্ডাৰ আদাৰ যি হয় সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ আহি যাব এডুকেশ্যন কোৱালিফিকেশ্যন, আপুনি এতিয়া কিমান ফাষ্ট তাৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকে দিব লাগিব, ইয়াত লিখি দিব আপোনালোকে। তাৰপিছত আপোনালোকে ইয়াত আহি যাব আপোনালোকৰ কাৰেণ্ট ৰেচিডেঞ্চ, প্ৰথমে আপোনাৰ এড্ৰেছ, এড্ৰেছত আপোনালোকে আপোনাৰ গাঁৱৰ নাম, আপোনাৰ থানা, আপোনাৰ পিনক'ড, আপোনাৰ ডিষ্ট্ৰিক্ট, আপোনাৰ ব্লক পঞ্চায়ত, এইখিনি আপোনালোকে এই এড্ৰেছত দি দিব। তাৰপিছত আপোনালোকে চিটি টাউন আপোনাৰ ইয়াত গাঁৱৰ নামটো দি দিব এই বক্সত। তাৰপিছত আপোনালোকে ইয়াত ক্লিক কৰি আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব, আপোনালোকে এই বক্সত আছে যে অপশ্যনটো, এই অপশ্যনটো আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যোনটো ষ্টেট হয় এই ষ্টেটটোক ছিলেক্ট কৰিব, যিহেতু আমাৰ আসাম, আমাৰ আসামটো ছিলেক্ট কৰি ল'ম। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্ট, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টটো যোনটো হয় ভালদৰে চাই ছিলেক্ট কৰি ল'ব, আমাৰটো ধেমাজি হয়, ধেমাজিটো ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত কণ্টেক্ট ডিটেইলছ, প্ৰথমে আপোনাৰ এই যে মোবাইল নম্বৰ বুলি আছে এই বক্সত আপোনাৰ মোবাইল নম্বৰটো দি দিব। তাৰপিছত আপোনাৰ ইমেইল আইডি এই বক্সত এটা দি দিব। তাৰপিছত আপুনি এই চেণ্ড অ'টিপি আছে যে এই চেণ্ড অ'টিপিটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপুনি যে ইয়াত যোনটো ইমেইল দিছে এই ইমেইলত এটা অ'টিপি আহিব, সেই অ'টিপিটো আপোনালোকে এই বক্সত বহুৱাই দিব। এই বহুৱাই দিলে আপোনাৰ হৈ যাব। তাৰপিছত আপোনালোকে এই অলপ তলত স্ক্ৰল কৰি আহিব, তাৰপিছত আপোনালোকে ইয়াত চাব পাব যে আৰ ইউ ৰিচেণ্টলি এমপ্লয়ড ইন দ্য ৱাটাৰ ৰিলেটেড ছেক্টৰ, মানে আপোনালোকে আগত এনেকুৱা এমপ্লয়ড ৱাটাৰ মানে জল বিভাগত কাম কৰিছিল নেকি, কোনোবা চৰকাৰী বা প্ৰাইভেট, যদি কৰিছে তেন্তে ইয়েছ দিব, যদি কৰা নাই নাই কৰা তেন্তে ন বুলি দি দিব এই বক্সত। তাৰপিছত আপোনালোকে চাব পাব ইয়াত নাম্বাৰ অফ ইয়াৰ অফ এক্সপিৰিয়েঞ্চ ইন দ্য ৱাটাৰ ছেক্টৰ ৰিলেটেড এৰিয়া, মানে আপোনালোকে যদি আগত কৰিছিলে কিমান বছৰ কৰিছিলে, যদি নাই কৰা তেন্তে আপোনালোকে এই বক্সত আপোনালোকে জাষ্ট 00 দি দিব। তাৰপিছত আপোনালোকে যদি কোনো কাম কৰা নাই তেন্তে আপোনালোকে এই এৰিয়া অফ এক্সপাৰ্টিজ আপোনালোকে এইসমূহ অপশ্যন ফিল কৰিব নালাগে, যদি আপোনালোকে আগত কাম কৰা নাই তেন্তে এই অপশ্যনটো এৰি দিব। নহ'লে এই আদাৰ আপোনালোকে যে ইয়াত অপশ্যন এটা চাব পাৰিছে আপোনালোকে এই আদাৰ্ছ বুলি অপশ্যনটো, এই অপশ্যনটোত আপোনালোকে টিক লগাই দিব। তাৰপিছত আপোনালোকে নেক্সট অপশ্যনটো চাব পাৰিছে হুইচ ডিষ্ট্ৰিক্ট ষ্টেট ইন ইণ্ডিয়া আৰ ইউ এক্টিভ ইন, ইয়াত যে আপোনাৰ ডিষ্ট্ৰিক্টটো চাব পাৰিছে এই ডিষ্ট্ৰিক্টত আপোনালোকে আপোনাৰ জল বিভাগ যে আছে আপোনাৰ ডিষ্ট্ৰিক্টত, সেই ডিষ্ট্ৰিক্টৰ জল বিভাগৰ বিষয়ে আপোনালোকে 100টা ৱৰ্ডৰ ভিতৰত ইয়াত তাৰ বিষয়ে লিখি দিলে হৈ যাব। তাৰপিছত আপোনালোকে ইয়াত যে চাব পাৰিছে আপোনালোকে ডিষ্ট্ৰিক্ট ৱৰ্ক ইন ৱাটাৰ ছেক্টৰ ESP ড্ৰিংকিং ৱাটাৰ ইন 100 ৱৰ্ডছ, মানে এই জল বিভাগৰ বিষয়ে তোমাৰ মতামত মানে 100টা ৱৰ্ডৰ বিষয়ে ইয়াত লিখি দিবা। তাৰপিছত লিংকছ ব্লগ পেজ ৱেবছাইট ETC, মানে কোন ধৰণৰ এনেকুৱা লিংক আছে নেকি, যদি লিংক থাকে তেন্তে দি দিবা, যদি নাই তেন্তে নিদিলেও হ'ব। তাৰপিছত মেইন আপোনাৰ ইয়াত কথাটো চাব আপোনালোকে মন দি, আপলোড CV ওৱান পেজ অনলি PDF DOCX DOC, মানে এই ধৰণে PDF DOCX কেনেকৈ কৰিব মই তাৰ কাৰণে এটা ভিডিঅ'ৰ লিংকত এটা ভিডিঅ' দি থাকিম, তাৰপৰা সেই ভিডিঅ'টো চাই আপোনালোকে কেনেকৈ কৰিব PDF কৰি ল'ব পাৰিব।
তাৰপিছত আপোনালোকে যে চাব পাইছে এই চিবি মানে কি, আপোনাৰ মানে ধৰক আপোনাৰ কোৱালিফিকেশ্যন, আপোনাৰ মাক দেউতাকৰ নাম, আপোনাৰ গাঁৱৰ নাম, ষ্টেট ডিষ্ট্ৰিক্ট, মানে আপুনি এটা বায়'ডাটা এই যে মই দেখাই আছোঁ আপোনালোকে এই ফৰ্মৰ দ্বাৰা এটা ফৰ্ম বনাই আপোনালোকে আপোনাৰ সম্পূৰ্ণ ডিটেইল মই ফিল কৰি এই ক্লিক হেয়াৰ টু আপলোড আছে এপশ্যনটো ক্লিক কৰি ইয়াত আপলোড দিলে হৈ গ'ল। চিবি মানে সেইটোৱে আপোনাৰ বায়'ডাটা ধৰিব পাৰে আপুনি। তাৰপিছত আছে ইয়াত ভেলিড গভৰ্ণমেণ্ট আইডি প্ৰুফ, কেনট ইউজ আদাৰ আইডি, মানে আপোনাৰ গভৰ্ণমেণ্ট আইডি ইউজ কৰিব কিন্তু আধাৰ কাৰ্ডটো ইয়াত ইউজ কৰিব নোৱাৰিব। আপোনালোকে ইয়াৰ পান কাৰ্ড, আইডি কাৰ্ড বা আপোনাৰ 8, 10, 12 যি ডিগ্ৰী হওক, যিকোনো হওক, এডমিট কাৰ্ডটো আপোনালোকে ইয়াত আপলোড দিব পাৰে। তাৰপিছত আপোনালোকে চাব পাইছে ইণ্টাৰ টেক্স, এই কেপচাৰটো আপোনালোকে এই বক্সত বহাই দিব। তাৰপিছত আপোনালোকে ইয়াত যে ছাবমিট বুলি আছে, এই ছাবমিট বুলি অপশ্যনটোত জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এপ্লাই কৰাৰ প্ৰচেছ কমপ্লিট হৈ যাব। মই এতিয়া আপোনালোকক দেখাম যে এই পেজলৈ কেনেকৈ আহিব। এই পেজলৈ আহিবলৈ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চবাৰত চাৰ্চ কৰিব, জল জীৱন মিছন আসাম বুলি এইদৰে লিখি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে এনেধৰণে কেইবাখনো অপশ্যন চাব পাব। ইয়াৰ পৰা আপোনালোকে তলফালে অলপ স্ক্ৰল কৰি আহিব। তলফালে স্ক্ৰল কৰি আহি ইয়াত এটা অপশ্যন চাব পাব, ইণ্ডিভিজুৱেল অৰ্গেনাইজেশ্যন ছেল্ফ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আছে, এই ফৰ্মটোত আপোনালোকে ক্লিক কৰি দিব। এই ফৰ্মটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ফৰ্মখন আহি গ'ল। এইদৰে আপোনালোকে অতি সহজ আপোনাৰ মোবাইলৰ জৰিয়তে এপ্লাই কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আৰু আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই ভিডিঅ'টো চাই কিবা এটা সহায় হৈছে বুলি ভাবিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। আজিলৈ ইমানতে পুনৰ লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ। তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।